চাওক ইতিমধ্যে যোৱাকালি 5 বজাত সামৰণি কৰিলে আৰু সুন্দৰভাৱে গোটেই ইলেকশ্যন যিটো প্ৰক্ৰিয়া আছিলে সেই প্ৰচাৰ অভিযানটো বৰ সুন্দৰভাৱে সমাপ্ত হ'ল। তাৰ বিষয়ে বিশেষকৈ তৃতীয় পৰ্যায়ৰ কোকৰাঝাৰ ধুবুৰী বৰপেটাৰ গুৱাহাটী লোকসভা সমষ্টিৰ সন্মানীয় ভোটৰ ৰাইজক ধন্যবাদ জনালোঁ, যিদৰে আমাৰ সভা সমিতিবিলাকত ওলাই আহিল, যিদৰে আমাক ছাপোৰ্ট দিলে, উৎসাহিত কৰিলে আৰু যোৱাকালি প্ৰচাৰ অভিযান সামৰণি কৰিলে। বতৰটো খুব ভাল আছিলে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দলৰ তৰফৰ বিশেষভাৱে ধন্যবাদ জনাইছোঁ। প্ৰায় 150তকৈ অধিক সভা তেখেতে অনুষ্ঠিত কৰি সভাত ভাষণ দি জনতাক যিদৰে গুণমুগ্ধ কৰিলে আৰু কাইলৈ ভোটদান প্ৰক্ৰিয়া হ'ব 7 বজাৰ পৰা। আজি ইতিমধ্যে আমাৰ প্ৰতিটো পুলিং ষ্টেচনত পুলিং এজেণ্টবিলাক ডিপ্লয় কৰা হ'ল, লগতে পুলিং এজেণ্টৰ প্ৰশিক্ষণো হ'ল। মই পুলিং কেনেকুৱা বা কেনেকৈ গোটেই ভোটদান প্ৰক্ৰিয়াত পুলিং এজেণ্টৰ যিখিনি দায়িত্ব সেই দায়িত্বৰ বিষয়ে অৱগত কৰা হ'ল। কালি ৰাতিপুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ হ'ব, আমাৰ আশা আছে বতৰ খুব ভাল হ'ব, জনতা ওলাই আহিব। নিশ্চিতভাৱে মোদীজী তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰাৰ কাৰণে গুৱাহাটী লোকসভাত আমাৰ বিজুলী কলিতা মেধি বাইদেউ বিপুল ভোটত নিৰ্বাচিত হ'ব। ঠিক তেনেদৰে অসম গণ পৰিষদৰ প্ৰাৰ্থী, মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থী, বৰপেটা 3 নং লোকসভা সমষ্টিৰ আসনৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী ডাঙৰীয়া লক্ষ লক্ষ ভোটত বৰপেটা সমষ্টিৰ পৰা এইবুলি নিৰ্বাচিত হ'ব। 1 নং কোকৰাঝাৰ সমষ্টিৰ পৰা UPPLৰ প্ৰাৰ্থী আৰু NDAৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়া আমাৰ বিধায়ক যিহেতু বিপুল ভোটত নিৰ্বাচিত হ'ব আৰু ধুবুৰীটো আমাৰ AIDF লগত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব। একচুৱেলি আজি কেন্দ্ৰীয়বিলাকে ক'ত পুলিং এজেণ্ট আছে গৈছে সেইখিনি খবৰ ল'ব লাগে। আজি আৰু কেন্দ্ৰীয়টোৰ প্ৰচাৰ কৰাৰ সময় নহয়, মই এইটোৱেই কম সংবাদমেন নহয় অন্য মেলে পাতক যি মেলে পাতে পাতি থাকক তেওঁ, কিন্তু আজি মেল পতাৰ সময় নহয়। ইমান দিন দিলে নিৰ্বাচন আয়োগে আমাক এটা টাইম ধৰি দিছে, 5 বজালৈকে আমি প্ৰচাৰ কৰিব পাৰোঁ আৰু জনতাই ভোট দিব। নিশ্চিতভাৱে মোদী ডাঙৰীয়ে যিদৰে আজি ভাৰতবৰ্ষখন আগবঢ়াই লৈ গৈছে, আজি অসমখন যিদৰে তেখেতে আগবঢ়াই লৈ গৈছে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত আজি অসমত যি উন্নয়ন হৈছে, গুৱাহাটীৰ যি উন্নয়ন হৈছে, নিশ্চিতভাৱে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ পক্ষত সন্মানৰ ৰাইজ আছে। আমাৰ বিজুলী কলিতা মেধি বাইদেউ যোনে যিমান নকওক 5 লাখতকৈ অধিক ভোটত বিজুলী কলিতা বাইদেউ বিজয়ী নিশ্চয় ভায়লেট কৰিছে। আজি একচুৱেলি প্ৰেছ মিটিঙত তেওঁ দিব নোৱাৰে, মিডিয়াক সম্বোধন কৰিব নোৱাৰে, তেওঁ আপীল কৰিব পাৰে ভোটাৰ ৰাইজক ভোটদান প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব পাৰে। কমিটিজন সন্মানৰ কাৰ্যকৰ্তা বেংগলত আমি পঠাইছোঁ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়েও বেংগলত প্ৰচাৰ অভিযান অংশগ্ৰহণ কৰিব আৰু আমাৰ আশা আছে এইবাৰ হাইয়েষ্ট পদ হাইয়েষ্ট আসন বেংগলত ভাৰতীয় জনতা পাৰ্টি পাবলৈ পাব। মন্ত্ৰী বিধায়কো যাব, সকলো যাব, চাই আছোঁ এইটো ইয়াত শেষ হ'ব।